বিহু যিদৰে আমাৰ জাতীয় উৎসৱ বিহুত আমি আমাৰ কৃষ্টিক চৰ্চা কৰোঁ, বিহু গীত গাওঁ, নৃত্যৰ লগত অংশগ্ৰহণ কৰোঁ। আমাৰ সংস্কৃতিক জীয়াই ৰখাৰ উপলক্ষ্য এই দিনবিলাক জ্যোতি দিৱস হওক, বিষ্ণু ৰাভা দিৱস হওক, একেধৰণৰে উপলক্ষৰে অতি গুৰুত্বপূৰ্ণ বুলি আমি জ্ঞান কৰি আহিছোঁ। সেয়েহে এই দিনকেইটাত উপস্থিতি যিমানেই থাকক, সৰহ হওক ডাঙৰ হওক, আমি আমাৰ সংস্কৃতিৰ মূল স্তম্ভৰ এই বস্তুখিনিক চৰ্চা কৰাৰ অতি প্ৰয়োজন বুলি অনুভৱ হয়। সেই একে উৎসাহতে আজি পুনৰ এটি কবিতা আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ, ৰাভাদেৱলৈ শ্ৰদ্ধাঞ্জলি জনাই। এতিয়া আগতেও কৈছিলোঁ, প্ৰথম যেতিয়া ৰাভা দিৱস সৰুতে দেউতাই লৈ গৈছিল কবিতা আবৃত্তি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ, শিকালে কবি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ কবিতা। তেতিয়া কলা মানে অকল ৰং বুজি পাইছিল, কলাগুৰু মানুহজন যাৰ নেকি কলা নেকি। সেইদিনৰ পৰাই তেজত সোমাই থকা এই বস্তুবোৰক আজি পুনৰ আকৌ একেই শ্ৰদ্ধাৰে আৰু আজিলৈকে পুনৰ সদায় দোহাৰো। ৰাভা দিৱসত এই কবিতাটিৰ বিকল্প মই আৰু কেতিয়াও বিচাৰি পোৱা নাই, উত্তৰ ভৱিষ্যতেও নাপাম। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱৰ বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি আৰম্ভ কৰিছোঁ। বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি, বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি, তুমি হাৰে আছা, হাৰে আছো আমি, আৰু হাৰে আছে প্ৰীতি। বিহুৰ তলিত চিপুং বাঁহীৰ কৰুণ সুৰ, বড়ো গাভৰুৰ নাচোনৰ তাল ভাগে, জনতাৰ চকুৰ পানীৰে পোৰ, মাজনিশা কোনে ৰাজাৰী আক্ষেপ কৰি যায়, বিষ্ণু ৰাভা নাই। নিজান চিৰত তুমি হাৰে আছা, হাৰে আছে কুৰি তাৰ দেৱাল, বন্দী তোমাৰ কণ্ঠৰ সুৰ, নাচোনৰ লয়লা। তুমি হাৰে আছা, হাৰে আছে আৰু জাগ্ৰত জনতা, নিদ্ৰাবিহীন ৰাতি, বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি। বিহু পথাৰত ৰৈ আছো আমি, ৰৈ আছে এয়া মনোৰমা সখী, ৰাজপথ জুৰি নৱোন্মেষ ধ্বনি, হেজাৰ জনৰ অবিৰাম কুৰুলি, সকলোৰে মুখ প্ৰশ্নমুখৰ আজি বিহুৰ ৰাতি। কাৰাগাৰৰ দুৱাৰ কেতিয়া মুকলি হ'ব, বন্দী সৃষ্টিয়ে কেতিয়ানো প্ৰাণ পাব, প্রাণহীন আজি গীত মাত সুর, প্রাণহীন বিহুতলি, বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা, সঁচা আবেগৰ ঢোল। মাজনিশা কোনে মৰিশাৰী জুৰি চিঞৰি উঠে, কল্লোল বন্ধু জীবনৰ কল্লোল। দাস কেপিটেল 11 পৃষ্ঠা বাকি, মাজনিশা কোন হৃদয়নে পঢ়ে, পোহৰ পোহৰ উদয় আচলত ৰবি, নৱজীৱনৰ প্ৰৱেশ দ্বাৰত ইতিহাস ৰ'ল সাক্ষী। বিষ্ণু ৰাভা আকৌ তুলিকা লোৱা, ইটাৰে দেৱালত আঁকি যোৱা সেই ছবি, যি ছবিত ফুটে হেজাৰ শিল্পীৰ উত্থান, অখ্যাতজনৰ আশা আবেগৰ ঢোল। ইটাৰে দেৱালত জিলিকি উঠিছে দাস কেপিটেলৰ সপোন, সেইনিশা কোনে ৰাজপথেৰে ন্যায় কৰি যায়, অখ্যাতজনৰ ভুল লাগি ফুল হেমুল আইতাল ৰঙা। তুমি হাৰে আছা আৰু হাৰে আছে তোমাৰ তুলিকা জীৱনৰ চিৰসখী, তুমি য'ত আছা
সৰু কাৰাগাৰ থিয় একেখনি ইটাৰ দেৱাল আমি য'ত আছো বৰ কোঠাশাল শত নাগ বাঘে বন্ধা তোমাৰে আমাৰে বিহু সন্মিলন হ'বলৈ বিধি নাই হিয়া হালধিৰে দেহ মন ধুই আমি গোটে খাম নৱজীৱনৰ পুৱা বিষ্ণুৰাভা সৌৱা ঘূৰণীয়া বেলি ৰঙা মুখ ফুটে সঁচা দিগত মুক্তিৰ কপনি সেইখিনি কাহিয়া অখ্যাতজনৰ সমদল সমাগত সমস্বৰে ফুটে পোহৰ পোহৰ জীৱনৰ জয় ধ্বনি ধন্যবাদ